নমস্কাৰ মিছেছ ফুকননি ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই বনাবলৈ লৈছো মাছালা ব্রিঞ্জল আৰু খাই বহুতে ভাল লাগে। আপোনালোকেও এদিন বনাই খাই চাব আৰু মই এতিয়া কেনেকৈ বনাম আপোনালোক সকলোখিনি দেখাই থাকিম। মই বেঙেনা লৈছো আঠটা আৰু বেঙেনা কিটা ভালদৰে ধুই লৈছো গোটাকে। আৰু ধুই হোৱাৰ পাছতে মই বেঙেনা ঠাৰিখিনি নুগুচুৱা কৰি ৰাখিম, ঠাৰিখিনি গুচাই পেলাব নালাগে। আৰু এনেদৰে ৰাখি মই বেঙেনাখিনি আমি এনেকৈ চাৰিফাল হোৱাকৈ ফালি লৈছোঁ। ঠাৰিটো পৰা এৰাই দিয়া নাই। এনেকৈ আমি পানীত বেছি দেৰি নহয় এক মিনিট সময় ৰখাই দিছোঁ। আৰু পানীৰ পৰাটো কি আমি বেঙেনাখিনিত ৰেড চিলি অকণমান, ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ, নিমখ, হালধি অকণমান দিছোঁ আৰু নিমখো দিছোঁ আমি সোৱাদ অনুযায়ী। ভালদৰে মিক্স কৰি লওঁ আৰু বেঙেনাখিনি ফালি আমি এইধৰণে চামুচেৰে মছলা ভৰাই দিছোঁ। তেনেকৈ মছলা ভৰাই ভৰাই দিছোঁ। আহক কেনেকৈ বনাওঁ চাওঁ। কেৰাহীত আমি তেল হ'বলৈ গৰম হ'বলৈ দি এনেকৈ বেঙেনা ফ্ৰাই কৰি ল'ম। তেল মই বেছিকৈ দি লোৱা নাই, আপোনালোকে বেছিকৈও দি ল'ব পাৰে, নহ'লে কেৰাহীত বহুতখিনি থাকি যায়, ইমান তেলৰ প্ৰয়োজন নাই, সেয়ে মই কম কমকৈ ভাজি ল'ম। এতিয়া সিজি হৈ গ'ল মোৰ বেঙেনা। আমি পিঁয়াজ কুটি লৈছোঁ, বিলাহীখিনি মিক্সিত দি ল'ম, মিহি গুড়ি কৰি ল'ম আৰু আদা ৰচুনো খুন্দি ল'ম। বেঙেনা ফ্ৰাই কৰি ৰখা তেলখিনিতে আমি পিঁয়াজ আৰু আদা ৰচুন ভাজি লৈছোঁ আৰু পিঁয়াজ আৰু আদা ৰচুন কেঁচা গোন্ধটো গ'লে আমি তাতে পিচি ৰখা বিলাহী গুড়িখিনি দি দিম। এয়া বিলাহী গুড়িখিনি দি দিছোঁ আৰু তাত আমি নিমখ অকণমান দিম, যিহেতু বেঙেনা তলত দি থোৱাই আছে। বিলাহীখিনি জোখত আমি তাত অকণমান নিমখ দি দিম আৰু বিলাহী দি আমি এনেকৈ অলপ সময় ভাজিম। বিলাহীখিনিৰ পৰা তেল যেতিয়া আঁতৰিব তেতিয়া আমি তাতে পানী অকণমান দি দিম। অলপ সময় ভাজিব লাগিব, বিলাহীখিনিৰ পৰা তেলখিনি আঁতৰিব লাগিব। এয়া এনেদৰে সোৱাদ তেলখিনি আঁতৰি গ'ল, আমি পানী দি দিম। পানী মই বেছি নিদিওঁ, পানীখিনি দি তাতে বেঙেনা দি যাম এটা এটাকৈ আৰু বেঙেনাকেইটা দি এনেকৈ ধৰি মই অকণমান সময় উতলিবলৈ দিম, ডাঠ হোৱালৈকে ঢাকি দিম আমি। আৰু এইদৰে আমি উতলি ডাঠ হোৱাত আমি তাতে একদম একেবাৰে কোমলীয়া নৰসিংহ পাত দি দিছোঁ। আপোনালোকে যদি নৰসিংহ বেয়া পায় নিদিব পাৰে, মোৰ ওচৰত ধনিয়া পাত নাছিলে সেয়েহে মই নৰসিংহ পাতকে দিলোঁ গোন্ধৰ বাবে। আৰু লগতে অকণমান গৰম মছলা ছটিয়াই দিছোঁ ওপৰতে। আপোনালোকেও এদিন বনাই খাই চাব, এনেদৰে বনাই খাই ভাল লাগে। মোৰ বনাই হৈ গ'ল, এতিয়া মই ভাতৰ লগত খাম। আৰু ভিডিঅ'টো চাই কেনে পালে আপোনালোকে জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিলে
লাইক কৰি দিব সাবস্ক্রাইবার বেছি বহা নাই বাহিবকে নে নাবাহে তাকো না জানো ভালদরে বনাবও না জানো তথাপিতো ভিডিওটো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।